বাৰিষা সমাগত বাৰিষাৰ প্ৰাক মুহূৰ্তত নৈ কাষৰীয়া যিসকল লোক আছে সেইসকল লোক আচলতে শংকাত ভুগিবলগীয়া হয়, কিয়নো গৰাখহনীয়া সমস্যাই প্ৰতিগৰাকী নৈপৰীয়াক আক্ৰান্ত কৰে। আৰু এই মুহূৰ্তত ইয়াৰ মই দেখুৱাইছো ইয়াৰ গেলাবিল নৈৰ দৃশ্য। আৰু এই গেলাবিল নৈয়ে প্ৰতি বছৰে এই এক নং ইকৰাণী গাঁৱৰ গাঁওবাসীক আক্ৰান্ত কৰি আহিছে। এটা পথৰ দৃশ্য অংশ আমি দেখুৱাইছো, ইয়াৰ নৈয়ে প্ৰতি বছৰেই এই পথটো সহায় কৰায়, মাত্ৰ কিছু অংশহে বাকী ৰাখিছেগৈ। আৰু ৰজা ঘৰৰ পৰা কোনো ধৰণৰ সহায় নাপায়, গাঁৱৰ ৰাইজে এনেদৰেই পথটো বান্ধিছে, নিজে এনেদৰে মাটি কাটি আনি নিজে এইদৰে যি আচলতে চিগা পথ বা বাচি থকা পথক কিছু পথটো বান্ধিবলৈ তেওঁলোকে চেষ্টা কৰিছে। চৰকাৰৰ কোনো কাণসাৰ নাই, ৰাইজ যথেষ্ট ক্ষোভিত হৈছে। আৰু এনেদৰে সকলোৱে এনেদৰেই হাতত কোৰ লৈ ওলাই আহিছে মাটি, তেওঁলোকে নিজেই এই মাটি পেলাই নিজে পথটো বান্ধিব খুজিছে। মই এজন গাঁওবাসীৰ পৰা আপোনাৰ পৰা মই জানি ল'ম কিছু কথা। এইটো এদিনীয়া সমস্যা নহয়, বহুদিনীয়া সমস্যা। নৈখনে বাৰে বাৰে প্ৰত্যেক বছৰেই এই পথছোৱাক সহায় আহিছে, কিছু অংশই বাকী আছেগৈ। আজি আপোনালোকে এনেদৰে নিজেই আপোনালোকে মাটি পেলাবলগীয়া হৈছে, কিন্তু সেয়াও সম্পূৰ্ণ নহ'বগৈ। হয়তো কিমান দিন বচাই ৰাখিব পাৰিব সেয়া আপোনালোকেও নাজানে। কি ক'ব এই মুহূৰ্তত? চাওক, আৰু বেলি আমি এইখন পুতিলোঁ, এইফালে আপুনি অকণমান আগলৈ আহিলে দেখিব আমাৰ পুৰণা নামঘৰৰ খুঁটা, সেইবিলাক চাওক, সেইবিলাক পুৰণা নামঘৰৰ খুঁটা দি আমি এইখন আৰু বেলি বান্ধিলোঁ। প্ৰায় 10 মানুহে মাল লৈ পেলাই 2000-2000 টকা তুলি, এই বছৰো আৰু কেইজনমানে তুলি পেলাই আপোনাৰ ধৰক সেইখিনিলৈকে ওলাব। আৰু সেইখিনি কোনোবা ধৰক মাটিটো এতিয়া দিয়া মানুহ নহয়, দিয়ে নে নিদিয়ে এতিয়া মানুহঘৰে, আমি সেইখিনিলৈকে কৰিম বুলি এতিয়া মনত ভাবিছোঁ। মানে সৰু সৰু ল'ৰা ছোৱালী আনিবলৈ বহুত দিগদাৰ, এই ৰাস্তাটো বহুত পিছল, বহুত পিছল হৈ যায়, আৰু পানীটোতো যথেষ্ট হৈ যায়। প্ৰত্যেকবাৰে খোৱা আহিছে, বাৰিষা সমাগত পিছতে পানী বাঢ়িব, আৰু যথেষ্ট সমস্যা। এতিয়া সেই শিমলু গছ তেনেকে ৰুই দিছোঁ, যদি অলপ চৰকাৰৰ ঘৰৰ পৰা আকৌ অহা নাই, আমি প্ৰত্যেক বছৰে জনায়ো থাকোঁ, কিন্তু কামত অহা নাইকিয়া। কি ক'ব এই মুহূৰ্তত বিধায়কগৰাকী? কি ক'ব বিধায়কগৰাকীক? এইটোকে ক'ব বিচাৰিম যে আমাৰ এইখন পিছপৰা অঞ্চল, এই ৰাস্তাখন যাতে খুন্দে সমষ্টি, প্ৰায়বিলাক ৰাস্তা তেখেতে বনাই দিলে, গতিকে এইকণ ৰাস্তাও তেখেতে বনাই দিয়ক দয়াকৰি। সেয়ে তেখেতৰ প্ৰতি অনুৰোধ আৰু পাৰ বান্ধিব লাগে। সেইটোৱে নিশ্চিতভাৱে এগৰাকী বয়োজ্যেষ্ঠ ব্যক্তি আছে, অকণমান এইফালে আহিলে আপোনাৰ সুবিধা হ'ব। কি ক'ব, প্ৰত্যেক বছৰে এই সমস্যাটো আপোনালোকে দেখি আহিছে? আমি সমস্যাতেই ভুগি আছোঁ, গতিকে আমাৰ কণ কণ শিশুখিনি স্কুললৈ যোৱা সেইখিনিত আমি অকণমান কষ্ট পাইছোঁ। আৰু আমাৰো জাতীয় পথটো খেলি মেলি হৈছে, আমাৰ এটা ভোজ্য নামঘৰ আছে, সেই নামঘৰটো বুলিকে আমি আহিবলৈ অকণমান কষ্ট পাইছোঁ। সেইকাৰণে বিধায়কে এইখিনি সঁচাকৈ আমাৰ দুখ বিনয়ছোঁ, আৰু এইখিনি কৰিবলৈ আপোনালোকক অনুৰোধ জনাইছোঁ। এইখিনি কৰি যেন আমাক এইখিনি কৃতাৰ্থ কৰে, আমাৰ গাঁওবাসীসকলক এইখিনি শান্তি দিব বুলি আমি এইখিনি আশীৰ্বাদ ধৰিছোঁ আপোনালোকক। প্ৰত্যেক বছৰে খোৱা হৈছে, আমাৰ ৰাস্তাৰ বেলিকা কণ কণ ল'ৰা ছোৱালীখিনি আনিবলৈ আমাৰ বহুত অসুবিধা। এই গৰাহটোত আমি কণ কণ ল'ৰা ছোৱালীকেইটা পঠিয়াই দি বুকৰ পৰা আঁতৰাই দিয়াৰ বাহিৰে আমাৰ অন্য উপায় নাই, গতিকে আপোনালোকে এইখিনি চাব আৰু চাই পেলাই আমাক এইখিনি সহায় সহযোগিতা কৰি চৰকাৰে এইটো অনুদান লৈ এইটো আমাক সমস্যা সমাধান কৰা বুলি আমি অনুৰোধ কৰিলোঁ। নিশ্চিতভাৱে এয়া নৈপৰীয়া ৰাইজৰ বিননী, আচলতে এয়া এদিনীয়া সমস্যা নহয়। মই ইতিমধ্যে কৈছোঁ, বছৰ বছৰ ধৰি দেৰগাঁৱৰ যি আচলতে গেলামিল নদী আমি দেখালোঁ, সেই গেলামিল নদীয়ে এই এক নং ইকৰাণী গাঁৱৰ যি আচলতে ৰাইজক আচলতে ভুক্তভোগী ৰাইজক বাৰে বাৰে তেওঁলোকক ক্ষতি কৰি আহিছে এই নদী। আৰু মই কৈছোঁ ইতিমধ্যে বাৰিষা সমাগত, আৰু কেইদিনমানৰ পিছতেই নদীসমূহ ওফন্দি উঠিব, আৰু তাৰ পাছতে হয়তো যি পথৰ যি অংশ বাকী আছে সেই পথো হয়তো খহাব। কিন্তু তাৰ প্ৰাক মুহূৰ্তত ৰাইজে চেষ্টা কৰিছে নিজে শ্ৰমদান কৰি, নিজে মাটি কাটি আনি, নিজে পথৰৰ মাটি আনি পথটো বান্ধিবৰ বাবে চেষ্টা কৰিছে, কিন্তু কিমান দূৰ সফল হয় সেয়া কোনেও নাজানে। এই মুহূৰ্তত সকলোৱে দাবী জনাইছে ৰজা ঘৰলৈ, খুমটাই সমষ্টিৰ বিধায়কগৰাকীক দাবী জনাইছে, আহ্বান জনাইছে যে চকু মেলি চাওক বিধায়কগৰাকীয়ে, কিবা এটা ব্যৱস্থা কৰক বাৰিষাৰ পূৰ্বে।